আমি এনেকৈ দিলে মানে আমাৰ একদম অন্তৰ কি কম লিখা লাগে তাৰমানে ভগৱানে আমাক এনেকৈ তিনিটা মানুহ এইবিলাক দিছে পিন্ধিছোঁ আৰু কমি বুলি দোকানীবিলাকেও দিয়ে কিছুমানে ইমান অন্তৰ বাঢ়িছে তেওঁলোকেহে জানিব কিন্তু আমি নাজানো আমি ভগৱানকে দিছোঁ আৰু সেইখিনি এতিয়া আমাক এজন মানুহ কম্বল দিলে যোৱা বছৰ পূজাত ইমান ধুনীয়াকৈ আমি আশে পাতি আছোঁ সেই কম্বল লৈ পিন্ধিছোঁ আমাৰ নহ'লে আমি এনেকুৱা আকৌ কিনিবলৈ আমাৰ শক্তি নাই আমি বিচাৰি এতিয়া পালোঁ 150 টকা 150 টকাতে যাওঁতে 50 টকা লাগিলে খাবলৈ পালোঁ 100 টকা তাকে আৰু একো নাই একো ল'ব নোৱাৰোঁ মাংগলিক কিছুমান কামৰ কাৰণে ওলাই আহিছোঁ আমাৰ যিটো নেকি মনালিছা আৰ্ট একাডেমীৰ যিটো ছ'চিয়েল গ্ৰুপ আছে ছ'চিয়েল গ্ৰুপে যিমানখিনি বা যিমান দূৰ সম্ভৱ সিমানখিনি আমি কাম কৰিম আৰু আপোনালোকে মাত্ৰ সঁহাৰি জনালে আশীৰ্বাদ দিলে ভগৱানক দিছো এই আমি নেদেখাজনে দিব আমি কি দিম মুখৰ বাক্য আমাক হয় আমাৰ মুখৰ বাক্য চাওঁ আপোনালোকে যে কোন জেগা পাই সোধা বুজাও না ধেমাজি টাউনৰ ৱাৰ্ড নং 3 টঙাপাৰা বাইদেউ ঘৰ হেৰিয়াতে ক'ত ওচৰ একো নাই পিন্ধি আৰু আমাৰ ভগৱানে এইখিনি আজি টানি আনিলে এইটো পাবলগীয়া হয় টানি ঈশ্বৰে টানি আনিলে এনেকুৱা চিন্তা নকৰিব খালি এটা কথাই ভগৱানক লৈ পেলাই নিজৰ কামবোৰ কৰি যাওক এতিয়া ধৰক আপুনি মাগি খাইছে বুলি আপুনি দুখীয়া বুলি নাভাবিব আচলতে নিজৰ মনটো দাস কৰক এতিয়া এজনে মানুহজন নাই ৰখোঁতে ৰখোঁতে এইখিনি পালোঁ এইখিনি যে এইটো পাবলগীয়া আছে ভগৱানে কালি কোনোবাই আপোনাক ফুৰিব পাৰে সেইটো দুখ নকৰিব সেইটো দুখ নকৰিব কাৰণ সেইখিনি দুখ কৰিবলৈ গ'লে আপুনি নাপাব একোৱেই নাপাব নাই কৰা দুখ তেওঁ মাতিছিলে আমাক পূজা 3 দিনৰ আগত আমাৰ সংগীতবিদৰ লগতে বিদ্যালয়ৰ শিক্ষকসকল আছে আৰু সুপ্ৰিয়া গগৈ আমি বিশেষকৈ এটি সামান্য উপহাৰ আগবঢ়াব বিচাৰিছোঁ তাই খুব সুন্দৰ প্ৰতিপাদন কৰে আৰু আমি জানিব পাৰিছোঁ যে ধেমাজিৰ তথা অসমৰ এটা গৌৰৱ কঢ়িয়াই আনিছে ধেমাজিলৈ বাহিনী বজায় আৰু এটা এনেধৰণৰ এটা পৰিয়ালত তাই জন্মগ্ৰহণ কৰিছে বা এটা ভাল প্ৰতিভা হৈ তাই জন্মগ্ৰহণ কৰিছে আৰু খুবেই শলাগ ল'বলগীয়া তেওঁ প্ৰায় কেইদিনমান আগতে আসাম লোকসভাত প্ৰৱেশ কৰি আহিছে উপায় তাৰিখটো এইখিনি আমাৰ মনত নাই বাৰু জনাব লাগিব প্ৰতিভাটো বিকশিত কৰিবৰ কাৰণে এটা সুযোগ বা প্লেটফৰ্ম পালে তাই অসমে জানিলে যে ধেমাজিত যে এনেধৰণৰ প্ৰতিভাৱান ছাত্ৰ অথবা ছাত্ৰী আছে যে বোকাটো যেন মধুৰ ফুলে এই কথাটো আমি জানিব পাৰিম সেইকাৰণে আমি আমাৰ অনুষ্ঠানটোৰ তৰফৰ পৰা আমি বিভিন্ন ধৰণৰ কাপোৰ আহিছোঁ বিদ্যালয়সমূহত আমি ঘড়ী মিলালোঁ ৱাৰ্ড ক্লক তাৰপিছত আমি যিবিলাক নেকি ধৰক আৰ্থিকৰ দুৰ্বল তেওঁলোকক আমি কিছু কাপোৰ বা কাগজ কলম এনেধৰণে দিছোঁ মেধাৱী ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়ত গৈ আমি তেওঁলোকক আমি উপহাৰ আগবঢ়াইছোঁ এতিয়া আমি সামান্য এটা উপহাৰ আগবঢ়াব বিচাৰিছোঁ আমাৰ অনুষ্ঠানটোৰ সদস্যা আমাৰ ৰূপজ্যোতি দত্ত বাইদেৱে
আমাৰ অনুষ্ঠান কৰিব পৰা এটা আমি বুজাবি পঢ়া বুলি ধৰিব Thank you.
সকলোকে সুস্থ কামনা কৰি সামৰণি মাৰিছোঁ।